শ্রদ্ধা রাইজ রাজ্যখনৰ আইমাতৃ আৰু দৰিদ্ৰ পৰিয়ালৰ আৰ্থিক দিশটো যাতে সুনিশ্চিত হয় তাৰ বাবে আমি অৰুণোদয় নামে সামাজিক সুৰক্ষাৰ এখন আঁচনি ৰূপায়ণ কৰি আহিছোঁ। এই আঁচনিখনে বৰ্তমানৰ ৰাজ্যখনৰ মুঠ 19 লাখ আইমাতৃক সামৰি লৈছে। অৰুণোদয় অৰ্থ হৈছে সূৰ্যৰ উদয় অৰ্থাৎ আহাৰ ৰেঙনি। প্ৰতি মাহৰ 10 তাৰিখে বেংকৰ প্ৰত্যক্ষ হস্তান্তৰৰ জৰিয়তে দৰিদ্ৰ আইমাতৃসকলক 1000 টকাকৈ প্ৰদান কৰি অহা হৈছে। অৰুণোদয় হিতাধিকাৰী তালিকাৰ সময় সাপেক্ষে সংশোধনীৰ বাবে ৰাজ্য চৰকাৰে 20 আগষ্টৰ পৰা 20 ছেপ্টেম্বৰলৈ অৰুণোদয় মাহ ৰূপায়ণ কৰিবলৈ সিদ্ধান্ত লৈছে। অৰুণোদয় মাহৰ এই সময়ছোৱাত বৰ্তমানৰ হিতাধিকাৰীসকলৰ ঘৰে ঘৰে সৰজমিন জৰীপ কৰি স্বচ্ছল হিতাধিকাৰীসকলৰ নাম কৰ্তন আৰু নতুন হিতাধিকাৰীসকলৰ নাম অন্তৰ্ভুক্তকৰণৰ কাম হাতত লোৱা হ'ব। যিসকল আৰ্থিকভাৱে অনগ্ৰসৰ আৰু দিব্যাংগ আইমাতৃ এই আঁচনিৰ অধীনলৈ এতিয়া অহা নাই, আমি তেওঁলোকক নতুনকৈ আঁচনিখনৰ অন্তৰ্ভুক্তও কৰিব লাগিব। লগতে অৰুণোদয় আঁচনিখনৰ সৈতে হিতাধিকাৰীসকলৰ আধাৰ, ভোটাৰ তালিকা অথবা ৰেচন কাৰ্ডৰ নম্বৰ সংলগ্নকৰণৰ কামো আমি এই অৰুণোদয় মাহৰ সময়তে হাতত ল'ব বিচাৰিছোঁ। হিতাধিকাৰীসকলৰ ঘৰত অত্যন্ত গৌৰৱেৰে সৈতে অৰুণোদয় লগো সংলগ্নকৰণৰো কাম আমি সম্পন্ন কৰিম। দ্বিতীয়তে, এই আঁচনিৰ অন্তৰ্গত বহু মহিলাই যোৱা সময়ছোৱাত দৰিদ্ৰতাৰ কৰাল গাহৰ পৰা মুক্তি পাইছে। পৰিয়ালৰ কোনো সদস্যই হয়তো চৰকাৰী চাকৰিকে পাইছে বা আন কোনোবাই ব্যৱসায়িক কাম কাজো কৰিছে। এনেধৰণৰ সুবিধাৰে যিসকলে অৰ্থনৈতিক স্বচ্ছল হৈছে সেইসকলে যাতে স্বেচ্ছাই অৰুণোদয়ৰ সুবিধা পৰিহাৰ কৰে তাৰ বাবে মই আহ্বান জনালোঁ। আমাৰ দায়িত্ব গাঁৱৰ আটাইতকৈ দুখীয়াজনে যাতে অৰুণোদয় পাব পাৰে। যোৱা কিছুদিনত মই অসমৰ বিভিন্ন গাঁও ভূঁইলৈ গৈছোঁ। কিছু দুখীয়া লোকে অৰুণোদয় আঁচনি পোৱা নাই, তাৰ বিপৰীতে আৰ্থিকভাৱে স্বচ্ছলজনৰ হাতত অৰুণোদয় আছে বা তেওঁলোকে অৰুণোদয় আঁচনিৰ সুবিধা ভোগ কৰি আছে। মই ভাবোঁ এয়া মানৱতাৰ বিৰুদ্ধে কৰা এক মোৰ দৃষ্টিত নীতি বহিৰ্ভূত কাম। মই হিতাধিকাৰীসকলক আহ্বান জনাম, আপোনালোকে অনলাইন বা অফলাইন পদ্ধতিৰে আবেদন কৰি যদি আপোনালোকে ইতিমধ্যে কাৰোবাৰ ঘৰত চৰকাৰী চাকৰি পাইছে বা আগতকৈ আৰ্থিক স্বচ্ছল হৈছে আপোনালোকে অৰুণোদয়ৰ পৰা নিজৰ নাম কৰ্তন কৰিব পাৰিব। অনলাইন আবেদন কৰিব পাৰিব অৰুণোদয় .in আৰু অৰুণোদয় বেংক একাউণ্ট নম্বৰ অন্তৰ্ভুক্ত কৰিলে OTP প্ৰমাণীকৰণৰ দ্বাৰা তেওঁৰ নাম আমি অৰুণোদয় আঁচনিৰ পৰা কৰ্তন কৰিব পাৰিম। অফলাইন পদ্ধতিত নাম কৰ্তনৰ বাবে হিতাধিকাৰীয়ে উপায়ুক্ত বা চক্ৰ বিষয়াৰ কাৰ্যালয়ত প্ৰাসংগিক তথ্যৰে সৈতে এখন লিখিত আবেদন কৰিব লাগিব। এনেদৰে স্বেচ্ছাই আঁচনিৰ পৰা নাম প্ৰত্যাহাৰ কৰিলে নতুন হিতাধিকাৰীৰ অন্তৰ্ভুক্তকৰণত চৰকাৰৰ বহুত ডাঙৰ সহায় হ'ব। মই প্ৰতিগৰাকী অৰুণোদয় হিতাধিকাৰীক এই অৰুণোদয় জৰীপ বা অৰুণোদয় মাহৰ লগত সহযোগিতা কৰিবলৈ আহ্বান জনালোঁ। কলেজত পঢ়া ছাত্ৰ ছাত্ৰীসকলে আপোনালোকৰ ঘৰলৈ যাব আৰু আপোনালোকে তেওঁলোকক সহযোগ কৰিব। পুনৰবাৰ মই আৰ্থিকভাৱে স্বচ্ছল বা যোৱা কেইটামান দিনত যাৰ পৰিয়ালত চৰকাৰী চাকৰি হৈছে, ব্যৱসায়িকভাৱে সমৃদ্ধ হৈছে, তেওঁলোকক অৰুণোদয় আঁচনিৰ পৰা নাম প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ কৰিছোঁ। কাৰণ আমি আমাৰ গাঁৱৰ আটাইতকৈ দুখীয়া পৰিয়ালটোক অৰুণোদয় আঁচনি দিব লাগিব। সেই দুখীয়া পৰিয়ালটো থাকোঁতেই আমি যদি নিজে অৰুণোদয় আঁচনিৰ সুবিধা ভোগ কৰোঁ
হয়তো সেয়া মানৱতাৰ দৃষ্টিভংগীৰ পৰা উচিত নহ'ব। আপোনালোকৰ সহযোগিতাই আমাৰ প্ৰেৰণা। আপোনালোকৰ সহযোগিতা পুনৰবাৰ কামনা কৰিছোঁ। ধন্যবাদ।